নমস্কাৰ বন্ধু বান্ধৱীসকল এছকে জবছ আপডেট চেনেলটোলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। অসমৰ ল'ৰা ছোৱালীৰ বাবে আহিছে ভাল খবৰ। পুনৰবাৰ পদ মুকলি হৈছে। 4টা বিভাগত আপোনালোকে আবেদন কৰিব পাৰিব। ভিডিঅ'টোত বিশেষ আলোচনা কৰিম। পদ মুকলি হৈছে প্ৰায় 2777টা পদ মুকলি হৈছে। পশু চিকিৎসা, ভাৰতীয় কৃষি, ONGC, অসম ৰাইফল এইবিলাকত পদ মুকলি হৈছে। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকে চাব আছাম ৰাইফলছ ৰিক্ৰুটমেণ্ট 2022 ফালৰ পৰা পদ মুকলি হৈছে। ইয়াতে 1380টা টেকনিকেল আৰু ট্ৰেডছমেনৰ ভেকেঞ্চি খালী হৈছে আৰু এই পদকেইটাত আবেদন কৰাৰ কাৰণে লাষ্ট ডেটটো ৰাখিছে 20/7/2022লৈকে। পদবিলাক হ'ল টেকনিকেল আৰু ট্ৰেডছমেনৰ। পদ আছে 1380টা আৰু ইয়াতে আপোনালোকে মাত্ৰ মেট্ৰিক পাছ কৰিলে আবেদন কৰিব পাৰিব। আপোনালোকে যদি ডিটেইলছ এডভাৰটাইজমেণ্টটো চাব বিচাৰে তেতিয়াহ'লে ক্লিক কৰি সবিশেষ চাই লৈ এই পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। এনিমেল হাজবেণ্ডাৰী আৰু ভেটেনাৰী ৰিক্ৰুটমেণ্ট 2022 ফালৰ পৰা পদ মুকলি হৈছে। ইয়াতে 13টা পদ মুকলি হৈছে। VFA পদ মুকলি হৈছে, অৰ্থাৎ ভেটেনাৰী ফিল্ড এছিষ্টেণ্টৰ পদ মুকলি হৈছে। পদ মুকলি হৈছে 13টা আৰু এডুকেশ্যন কোৱালিফিকেশ্যন HS পাছ কৰা হ'ব লাগিব, লগতে ছায়েন্সৰ হ'ব লাগিব, লগতে আপোনালোকৰ থাকিব লাগিব বায়'লজি ছাবজেক্টটো, লগতে আপোনালোকে 1 year কোৰ্চ কৰা হ'ব লাগিব এলিমেণ্টাৰী নলেজ অফ ভেটেনাৰী ছায়েন্সৰ ফালৰ পৰা। যদি আপোনালোকে কৰিছে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। যদি আপোনালোকৰ এইখিনি শিক্ষাগত অৰ্হতা আছে তেতিয়াহ'লে আপোনালোকে ক্লিক কৰি সবিশেষ চাই লৈ এই পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ পিছৰ পদটো মুকলি হৈছে ONGCৰ ফালৰ পৰা আৰু ইয়াতে পদখিনি হ'ল নন এক্সিকিউটিভৰ পদ হয়। পদ মুকলি হৈছে 922টা আৰু এই পদকেইটাৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন ভিন্ন ধৰণৰ দিয়া আছে। আপোনালোকে ডিটেইলছ এডভাৰটাইজত ক্লিক কৰি আপোনালোকে সবিশেষ চাই ল'ব। ইয়াৰ ওপৰত এটা ভিডিঅ' বনাইছোঁ, আপোনালোকে চোৱা নাই যদি আপোনালোকে চাই ল'ব পাৰিব। লগতে আজিৰ ভিডিঅ'টোৰ শেষৰটো ভেকেঞ্চি আহিছে IARI ৰিক্ৰুটমেণ্ট 2022 ফালৰ পৰা। ইয়াতে 462টা এছিষ্টেণ্টৰ ভেকেঞ্চি মুকলি হৈছে আৰু এই পদকেইটাৰ আবেদন কৰাৰ কাৰণে লাষ্ট ডেট দিয়া আছে 1/6/2022লৈকে। পদখিনি হ'ল এছিষ্টেণ্টৰ আৰু ইয়াতে মুঠ পদ মুকলি হৈছে 462টা আৰু আপোনালোকৰ শিক্ষাগত অৰ্হতা বিচাৰিছে গ্ৰেজুৱেশ্যন বিচাৰিছে। যদি আপোনালোকে আগ্ৰহী হয় তেতিয়াহ'লে আপোনালোকে ক্লিক কৰি সবিশেষ চাই ল'ব পাৰিব। ইয়াৰে লিংকটো ভিডিঅ'ৰ তলত ডেছক্ৰিপশ্যনত দি দিম মই, আপোনালোকে তাত গৈ চেক কৰি চাব পাৰিব। তো ভিডিঅ'টোত এইখিনি আছিলে। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব। যদি চেনেলটোত প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'ব। আশা কৰোঁ আপোনাৰ দিনটো শুভ হওক। ধন্যবাদ। জয় অসম।